নমস্কাৰ মই সুনমনিয়ে পুনৰবাৰ সকলোকে স্বাগতম জনাইছো মোৰ অন্য এটা ব্লগলৈ আৰু আপোনালোকে ভাবিছে চাগে কিয়নো টগৰ ফুলজোপা দেখাই আছো বুলি একচুয়ালি টগৰ ফুল চিঙিবৰ কাৰণে আহিছো আমাৰ ঘৰতে আছে বাৰু কিন্তু মৰহিয়ে গল এয়া দেখা পাইছে আপোনালোকে তাৰে ভিতৰত ভাল ভাল কেপামান চিঙি লওঁ চিঙি পেলাই আপোনালোকক দেখুৱাই আছো কি কৰিম আপোনালোকে ভিডিওটো চাই থাকিব আৰু এইফালে দেখা পাইছে ধুনিয়াকৈ মানে টগৰ ফুল চিঙি আনিলো আৰু চিঙি আনি থলো হয় কিন্তু কামটো কৰিব লওঁতে গধুলি হৈ গল আৰু প্ৰথম কাম হ'ব এতিয়া আমাৰ এয়া টগৰ ফুলৰ মাজত জিডাল মানে ঠাৰি থাকে ঠাৰিডাল অতৰাই ল'ব লাগিব আৰু তলৰ এইফালে পাতকেইটা অতৰাই ধুনিয়াকৈ আমি ধুই লম ধুই মেলি ধুনিয়াকৈ আমি এতিয়া বনাম টগৰ ফুলৰ পকৰি আপোনালোকে হয়তো বহুতে খাইছে আৰু বহুতে খোৱা নাই বহুতে একচুয়ালি জানেই বাৰু ইমানেই টেষ্টি আৰু যেহেতু টগৰ ফুলৰ বতৰ হয় সেইকাৰণে ভাবিলো খাওঁ টগৰ ফুলৰ বৰ আৰু আপোনালোকৰ লগতো শেয়াৰ কৰো বুলি ভাবিলো আৰু এইফালে দেখা পাইছে তাৰ কাৰণে আমাক লাগিব বেচন আৰু এতিয়া এইয়া দেখা পাইছে বেচনত ধুনিয়াকৈ টগৰ ফুল কিপা এনেকৈ জুবুৰিয়াই দিয়া হৈছে যাতে বেচনটো ধুনিয়াকৈ লাগি যায় আৰু হেতু হিচাপত মানে বনাব লাগিব বেচনটো আৰু আমি এপাহ এপাহকে জুবুৰিয়াই এতিয়া ধুনিয়াকৈ তেলত মানে পুৰিম আৰু তেলতে সিজিব দিম ধুনিয়াকৈ আৰু খাই কি যে মজা লাগিব আপোনালোকে খাই চাব যিসকলে খোৱা নাই আৰু এইফালে দেখা পাইছে ধুনিয়াকৈ আমি পকৰি মানে বনাই আছো টগৰ ফুলৰ আৰু ফাইনালি আমাৰ খাবৰ কাৰণে ৰেডি হৈ গল টগৰ ফুলৰ বৰ এইফালে দেখা পাইছে কি ধুনিয়া হৈছে আৰু এই টগৰ ফুলৰ বৰটো এতিয়া আপোনালোকে যিকোনো এখন চাটনি বনাই ধুনিয়াকৈ পৰিবেশন কৰক হসাকে ইমান টেষ্টি আপোনালোকে যিসকলে এতিয়াও টগৰ ফুলৰ বৰ খোৱা নাই আপোনালোকে খাই চাব কিমান টেষ্টি তেতিয়াহে আপোনালোকে গম পাব আৰু কমেন্ট কৰিব দেই আজিলৈ আহিছো বাই বাই